Hello everyone, নমস্কাৰ জনাইছো আপোনালোক সকলোকে আৰু পুন প্ৰথমতে মাঘ বিহুৰ বহুত শুভকামনা জ্ঞাপন কৰিছো মাঘ বিহুৰ সময়ত বা ভোগালী বিহুৰ সময়ত অসমীয়া মানুহৰ প্ৰত্যেক গৰাকী মানুহৰ ঘৰতে লাৰু পিঠা সান্দগুৰি আমি বনাও আৰু এইবোৰ আমি খোৱাৰ পিছত গ্যাস্ট্ৰিকৰ সমস্যা নিশ্চয় হয় আৰু কিছুমান মানুহৰ হয়তো এসিডিটি বা গ্যাস্ট্ৰিকৰ সমস্যা এনেও বহুত বাঢ়িবলৈ ধৰিছে গতিকে আজিৰ এই ভিডিওটোত মই পাঁচটা এনেকুৱা আপোনালোকৰ পাকঘৰতে পুৱা বস্তুৰ কথা ক'ব বিচাৰিছো যোনকিটা আপোনালোকে ডায়েটত এড কৰি ইনষ্টেন্ট আপুনি এসিডিটিৰ পৰা ৰিলিফ পাব পাৰে বা আপোনালোকৰ যেটো হেডেক হয় গ্যাস্ট্ৰিকৰ সমস্যাৰ বাবে বা বমি বমি ভাব হয় হেতু আপুনি ইনষ্টেন্টলি ভাল কৰি ল'ব পাৰে গতিকে নম্বৰ 1 আপোনালোকে কি কৰিব পাৰে যেটো বেকিং সোডা আপোনালোকে বিস্কিট বনাবলে বা আপোনালোকে কেক পেস্ট্ৰি বনাবলে আমি ইউজ কৰো বেকিং সোডা তাৰে 1 টিস্পুন বেকিং সোডা আপুনি লব আৰু ঠাণ্ডা পানীৰ লগত মিক্স কৰি আপুনি সিপ বাই সিপ বা লাহে লাহে পানীত হে পানীটো খালে আপুনি এসিডিটিৰ সমস্যাৰ পৰা আপোনাক ইনষ্টেন্টলি ৰিলিফ দিব গতিকে আপোনালোকে এটো ট্ৰাই কৰিব পাৰে Number 2 আপোনালোকে ৰাতিপুৱা শুই উঠিয়ে হয়তো শুনিছে যেনেকে আমি টেবলেট খাও গ্যাসৰ টেবলেট ৰাতিপুৱা শুই উঠি গ্যাসৰ টেবলেটৰ হলনি আপোনালোকে নহৰু পানীৰ লগত গাল্প কৰি পেলাই সবাই নহয় আপুনি গিলি পেলাই টেবলেট খোৱাৰ নিচিনাকে খাব পাৰে আৰু হেয়াই আপোনাৰ গোটেই দিনটোৰ বাবে এসিডিটিৰ সমস্যাৰ পৰা দূৰত ৰাখিব পাৰিব আৰু নম্বৰ 3 আমাৰ পাকঘৰত সকলোৰে থাকে গোটা জিৰা আমি ব্যৱহাৰ কৰো গতিকে গোটা জিৰাটো আপুনি চাহৰ পাতৰ নিচিনা ব্যৱহাৰ কৰিব পাৰে যেনেকে আমি চাহ বনাও পানী সসপেনত পানী অকমান লৈ পেলাই তাত জিৰা গোটা জিৰাটো দি তাক ভালদৰে উতলাই পেলাই হে সেকিলৱা পানীটো আপোনালোকে খাব পাৰে আৰু লগতে আপুনি তাতে গুড় মিক্স কৰিব পাৰে যদি মিঠা টেষ্টটো ভাল পায় আৰু যদি আপুনি মিঠা টেষ্ট ভাল নাপায় তেতিয়া হলে অকমান সন্ধ্যা নিমখ বা আপুনি ব্ল্যাক সল্ট ব্যৱহাৰ কৰিব পাৰে আৰু নম্বৰ 4 আপোনালোকে ড্ৰাইড peel of pomelo use কৰিব পাৰে এইটো আপোনালোকে ইউজ কৰিব পাৰে এয়া হল আমাৰ ৰবাব টেঙাৰ বাকলি গতিকে ৰবাব টেঙাৰ বাকলিটো আপুনি পেলাই নিদি পেলাই তাক শুকাই পেলাই নিমখৰ লগত মিক্স কৰি আপুনি প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰে গোটেই বছৰটোৰ কাৰণে যদি আপোনালোকে ইনডাইজেশন বা গ্যাস্ট্ৰিকৰ সমস্যাত ভুগে বা নতুবা আপোনালোকে অনলাইনো যদি খুজে অৰ্ডাৰ কৰি লব পাৰে এয়া হল নম্বৰ 4 আৰু 5 আপোনালোকে এটা কাম কৰিব পাৰে এপল সাইডাৰ vinegar আপোনালোকে ইউজ কৰিব পাৰে এপল সাইডাৰ ভিনেগাৰৰ বটল আপোনালোকে পাব মাৰ্কেটত এপল সাইডাৰ ভিনেগাৰ আপুনি 1 টিস্পুন বা ডাঙৰৰ কাৰণে হলে 2 টিস্পুন আপুনি কুহুমিয়া গৰম পানীত মিক্স কৰি ৰাতিপুৱা খাই দিনটো ষ্টাৰ্ট কৰিব চাব আপুনি এসিডিটিৰ সমস্যাৰ পৰা কিমানখিনি বাচি থাকিব পাৰিব গতিকে আশা কৰিছো ভিডিওটো আপোনালোকে ভাল পাইছে মোৰ ফালৰ পৰা এয়া আছিল আপোনালোকৰ মাঘৰ বিহুত বা ভোগালী বিহুত গ্যাসৰ সমস্যাৰ পৰা ইনষ্টেন্টলি ৰিলিফ পোৱাৰ কেটামান টিপস বা ইনগ্ৰেডিয়েন্ট যিকিটা ঘৰুৱা ইনগ্ৰেডিয়েন্ট আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ভিডিওটো যদি ভাল পাইছে এটা লাইক কৰিব সাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু ভিডিওটো শেয়াৰ কৰি দিব বুলি আশা কৰিলো আৰু অহা সপ্তাহত মই নতুন এটা ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে ভালে থাকিব নিজৰ স্বাস্থ্যৰ ধ্যান ৰাখিব Thank you so much.